নমস্কাৰ শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল আকৌ এক নতুন আপডেট আহি পৰিছে। এইবাৰ শিক্ষকসকলে খুলিব লাগিব ফেচবুক একাউণ্ট। বিশেষকৈ ৰাজ্যৰ মহাবিদ্যালয় আৰু বিশ্ববিদ্যালয়সমূহত পুঁজি আবণ্টনৰ ক্ষেত্ৰত কিছু কঠোৰ হ'ব ৰাজ্য চৰকাৰ। ছাত্ৰ ছাত্ৰীৰ সংখ্যা আৰু শিক্ষকৰ পাৰদৰ্শিতাৰ ভিত্তিতহে আবণ্টন দিয়া হ'ব এইবাৰ পুঁজি। এই কথা স্পষ্ট কৰিছে বিশেষকৈ মাননীয় শিক্ষামন্ত্ৰীগৰাকী ডক্টৰ ৰণোজ পেগুৱে। মুখ্যতঃ ৰাষ্ট্ৰীয় শিক্ষানীতিৰ আধাৰত চৰকাৰে আবণ্টন কৰিব পুঁজি। কিন্তু পুঁজি আবণ্টনৰ ক্ষেত্ৰত পূৰ্বৰ ব্যৱস্থাৰ সলনি কৰা হ'ব। আজি এই ইংগিত দি শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুৱে কয়, ৰাষ্ট্ৰীয় উচ্চতৰ শিক্ষা অভিযান বিশেষকৈ PM উষা এতিয়া প্ৰধানমন্ত্ৰী ৰাষ্ট্ৰীয় উচ্চতৰ শিক্ষা অভিযানলৈ ৰূপান্তৰিত হৈছে। সেয়েহে এই ক্ষেত্ৰত কিছু নতুন নিয়মাৱলী বলবৎ কৰা হৈছে। এই নিয়মাৱলী অনুসৰিয়েই বিশেষকৈ মহাবিদ্যালয় আৰু বিশ্ববিদ্যালয়সমূহে পুঁজি আবণ্টন লাভ কৰিব। ৰাষ্ট্ৰীয় শিক্ষানীতি অনুসৰি একোখন মহাবিদ্যালয়ত 3000 ছাত্ৰ ছাত্ৰী থাকিব লাগে আৰু সেই অনুসৰি একোখনকৈ মহাবিদ্যালয় পুঁজি আবণ্টন লাভ কৰে। বিদ্যালয় পৰ্যায়ৰ ছাত্ৰ ছাত্ৰীৰ পৰিমাণ অনুধাৱন কৰাত কিছু অসুবিধা হয় যদিও মহাবিদ্যালয়সমূহত এই পৰিসংখ্যা পৰীক্ষা কৰিব পাৰি। অৱশ্যে কোনোবা মহাবিদ্যালয়ত 3000তকৈ অধিক ছাত্ৰ ছাত্ৰী থাকিব পাৰে আৰু কিছু সংখ্যক মহাবিদ্যালয়ত 3000 ছাত্ৰ ছাত্ৰীৰেই পাঠদান চলি আছে। গড় হিচাপত মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীক সেই পৰিসংখ্যা অনুসৰিয়েই পৰ্যালোচনা কৰা হয়। গতিকে উল্লেখ যে শ্ৰীমতী শংকৰদেৱ কলাক্ষেত্ৰত বিশেষকৈ অসম চৰকাৰৰ উচ্চ শিক্ষা বিভাগ আৰু মহাত্মা গান্ধী আন্তঃৰাষ্ট্ৰীয় হিন্দী বিদ্যালয়ৰ মাজত এক আনুষ্ঠানিক বুজাবুজি চুক্তি স্বাক্ষৰিত হয়। মুখ্যতঃ মহাত্মা গান্ধী আন্তঃৰাষ্ট্ৰীয় বিশ্ববিদ্যালয়ৰ এটা চৌহদ অসমত বিশেষকৈ স্থাপন কৰাৰ বাবে উচ্চ শিক্ষা বিভাগৰ সৈতে বুজাবুজিৰ চুক্তি অলৰেডি স্বাক্ষৰিত হয়। শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুৰ উপস্থিতিত অনুষ্ঠিত এই চুক্তিৰ জৰিয়তে বৰ্তমান অসমৰ টেক্সটাইল ইনষ্টিটিউট চৌহদৰ প্ৰায় অস্থায়ীভাৱে শিক্ষানুষ্ঠানখনে কাম কাজ পৰিচালনা কৰাৰ লগতে উচ্চ শিক্ষা প্ৰদানৰ ক্ষেত্ৰত হিন্দী, অসমীয়া আৰু অন্যান্য ভাৰতীয় ভাষা প্ৰচাৰৰ প্ৰসাৰ গৱেষণাৰ সুব্যৱস্থা প্ৰয়াস কৰিব। এই অনুষ্ঠানতে মহাত্মা গান্ধী আন্তঃৰাষ্ট্ৰীয় হিন্দী বিশ্ববিদ্যালয়ৰ উপাচাৰ্য অধ্যাপক ৰজনীশ কুমাৰ শুক্লাই ঘোষণা কৰে যে মহাত্মা গান্ধী হিন্দী বিশ্ববিদ্যালয় অসম চৌহদে বিশেষকৈ অসমীয়া মাধ্যমত এটা গণসংযোগৰ পাঠ্যক্ৰম আৰম্ভ কৰিব আৰু ইয়াৰ লগতে বিশ্ববিদ্যালয়খনৰ ভাষা প্ৰযুক্তি বিভাগে অসমীয়াৰ লগতে বিভিন্ন ভাৰতীয় ভাষাত কৃত্ৰিম বুদ্ধিমত্তা ব্যৱহাৰৰ ক্ষেত্ৰতো ভাগ ল'ব। এই অনুষ্ঠানৰ পিছতেই একেটা স্থানতে উচ্চ শিক্ষা বিভাগৰ দ্বাৰা আয়োজিত প্ৰধানমন্ত্ৰী উচ্চতৰ শিক্ষা অভিযান বিশেষকৈ PM উষাৰ অধীনত পুঁজিৰ প্ৰস্তাৱৰ প্ৰস্তুতিৰ বাবে সজাগতা সভাৰ উপস্থিতিৰ ৰাজ্যখনৰ বিভিন্ন বিশ্ববিদ্যালয়ৰ পঞ্জীয়ক, মহাবিদ্যালয়ৰ অধ্যক্ষ আৰু প্ৰবক্তাসকলৰ উদ্দেশ্যি বিশেষকৈ শিক্ষামন্ত্ৰীগৰাকীয়ে বিভিন্ন দিশ আঙুলিয়াই বক্তব্য প্ৰদান কৰে আৰু এই বক্তব্য তথা ভাষণতে শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুৱে কয় যে নাকৰ মূল্যায়নৰ যিসমূহ মহাবিদ্যালয়ৰ পিছ পৰি আছে সেই শিক্ষানুষ্ঠানসমূহে তেওঁলোকৰ ঋণাত্মক দিশসমূহৰ ওপৰত কাম কৰিব লাগিব। প্ৰতিখন মহাবিদ্যালয়ে 3000 ছাত্ৰ ছাত্ৰীৰ নামভৰ্তিৰ সংখ্যা আগত ৰাখি ভৱিষ্যতৰ বাবে আগবাঢ়িব লাগিব। শিক্ষামন্ত্ৰীগৰাকীয়ে ইয়াকো উল্লেখ কৰে যে বৰ্তমান সময়ত ডাটা এলায়েন্স অতি গুৰুত্বপূৰ্ণ দিশ। সেয়েহে নতুন শিক্ষানীতি প্ৰৱৰ্তক আৰু সফলতাৰ ক্ষেত্ৰত ছাত্ৰ ছাত্ৰীৰ কমন ডাটাবেছ আৰু ইউনিক ৰোল নম্বৰ অপৰিহাৰ্য। এই ক্ষেত্ৰত শিক্ষামন্ত্ৰীগৰাকীয়ে প্ৰতিখন মহাবিদ্যালয়ক সামৰ্থ্য পৰ্টেলত ছাত্ৰ ছাত্ৰীৰ নামভৰ্তি প্ৰক্ৰিয়া আগুৱাই নিবলৈ মহাবিদ্যালয়ৰ অধ্যক্ষসমূহক আহ্বান জনায়। মন্ত্ৰীগৰাকীয়ে এই প্ৰসংগত কয় যে আমাৰ ভাল কামে আনক প্ৰেৰণা যোগায়। সেয়েহে মহাবিদ্যালয়সমূহে তেওঁলোকে কৰি থকা কাম কাজসমূহ সামাজিক মাধ্যমৰ দ্বাৰাই ৰাইজক অৱগত কৰক। ইফালে এই অনুষ্ঠানৰ পিছতেই সাংবাদিকৰ সৈতে হোৱা বাৰ্তালাপত শিক্ষামন্ত্ৰীগৰাকীয়ে একাংশ মহাবিদ্যালয়ে সামাজিক মাধ্যম ব্যৱহাৰ নকৰাৰ কথা উল্লেখ কৰি কয় যে এতিয়াৰ পৰা মহাবিদ্যালয় বিশ্ববিদ্যালয়সমূহে ফেচবুক অথবা অন্য সামাজিক বা ছ'চিয়েল মিডিয়াৰ জৰিয়তে একাউণ্ট খুলিব লাগিব আৰু শিক্ষানুষ্ঠানখনৰ সকলো বিষয়ে এই ছ'চিয়েল মিডিয়াৰ জৰিয়তে প্ৰকাশ কৰিব লাগিব। প্ৰতিটো মুহূৰ্ততে শিক্ষানুষ্ঠানখনৰ কাম কাজ খতিয়ানৰ বিশেষকৈ আপডেট দিব লাগিব আৰু শিক্ষামন্ত্ৰীগৰাকীয়ে মহাবিদ্যালয় তথা বিশ্ববিদ্যালয়সমূহত নতুনকৈ নামভৰ্তি কৰা শিক্ষাৰ্থীসকলৰ তথ্য সামৰ্থ্য পৰ্টেলত আপলোড কৰাৰ বাবেও বিশেষকৈ আহ্বান জনায়। কোনো শিক্ষানুষ্ঠানে
যদি সামৰ্থ্য পৰ্টেলত তথ্য নিদিয়ে তেন্তে ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলিও তেওঁ স্পষ্ট কৰি দিয়ে। বিশেষকৈ অনুষ্ঠানটোত শিক্ষা বিভাগৰ উপদেষ্টা ননীগোপাল মহন্ত, উচ্চ শিক্ষা বিভাগৰ সচিব নাৰায়ণ কোঁৱৰ, কাৰিকৰী শিক্ষা বিভাগৰ সঞ্চালক ধ্ৰুৱজ্যোতি বৰাৰ লগতে কেইবাজন শীৰ্ষ বিষয়া উপস্থিত থাকে। গতিকে সকলোৱে কলেজ আৰু বিশেষকৈ হায়াৰ ছেকেণ্ডেৰীৰ পৰা আৰম্ভ কৰি ছাত্ৰ ছাত্ৰীৰ লগতে শিক্ষকসকলে এইবাৰ খুলিব লাগিব ফেচবুকৰ একাউণ্ট, আৰু এই একাউণ্টৰ জৰিয়তে তেওঁলোকৰ আপডেটসমূহ বা তেওঁলোকৰ শৈক্ষিক বাতাবৰণৰ দিশসমূহ ধুনীয়াকৈ প্ৰচাৰ কৰিব পাৰিব। এইটো তেওঁ কোনো গোপন ৰাখিব নোৱাৰিব। ছ'চিয়েল মিডিয়াৰ জৰিয়তে তেওঁলোকে মনৰ ভাৱ বতৰা প্ৰকাশ কৰিব পাৰিব। তো আজিলৈ এই ভিডিঅ'টো ইমানতে সামৰিছোঁ। পৰৱৰ্তী ভিডিঅ'ত লগ পাম। ধন্যবাদ।